আজি মই এখন বিশেষ ঘৰত উপস্থিত আছো আৰু মোৰ পাছফালে আপোনালোকে যিখন বাসগৃহ দেখিছে এই বাসগৃহখন হৈছে সৰু পেটাৰ খুনীন মহন্ত আৰু বি এইচ বি মহাবিদ্যালয় সৰু পেটাৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষা ডক্টৰ অমিয়া মহন্ত বাইদেউৰ বাসগৃহ আৰু আজি আমি আচলতে এটা বিশেষ কাৰণত আহিছোঁ খুনীন মহন্ত ছাৰ আজি দীৰ্ঘদিনেই সুদীৰ্ঘ ছবছৰেই অসুস্থ হৈ আছে আৰু আজি তেওঁ কেনেকুৱা অৱস্থাত আছে তেওঁ কি পৰিৱেশত আছে আমি কিছু কথা আপোনালোকক আজিৰ প্ৰতিবেদনত জনাবলৈ চেষ্টা কৰিম আৰু আমি তেওঁৰ ঘৰখনত সোমাই যাম ছাৰ কি পৰিৱেশত আছে কেনেকুৱা পৰিৱেশত আছে আমি জনাবলৈ চেষ্টা কৰিম আৰু এই কোঠাতেই ছাৰ থাকে খুনীন মহন্ত ছাৰ আমি ছাৰ যদিও যথেষ্ট অসুস্থ আমি ছাৰৰ লগত কিছু কথা পাতিবলৈ চেষ্টা কৰিম ছাৰ প্ৰথমতে আপোনাক সেৱা জনালোঁ কেনে আছে ছাৰ আমি ছাৰ আপোনাৰ লগত যদি আপুনি যথেষ্ট অসুস্থ আমি কিছু কথা পাতিবলৈ যত্ন কৰিম আপুনি ছাত্ৰ অৱস্থাৰ পৰাই যিহেতু আন্দোলন কৰিছিলে সামাজিক কাম কাজৰ লগত জড়িত আছিল বিশেষকৈ আপুনি অসম আন্দোলনৰ এগৰাকী অগ্ৰণী নেতা আছিলে গতিকে অসম আন্দোলনৰ আজি বহু বছৰ হ'ল গতিকে আপুনি এই ক্ষেত্ৰত কি ভাবে অসম অসম আন্দোলনে অসমীয়া জাতিটোক ছাৰ কিবা দিব পাৰিলেনে এটা সময়ত কংগ্ৰেছত থকা মনোনীয় বিজেপি তাৰমানে আপুনি ক'ব খুজিছে যে অসম আন্দোলনটো এটা স্বাৰ্থপৰতাৰ ৰূপ ল'লে আৰু অসম আন্দোলনে অসমীয়া জাতিটোক বা অসমীয়া মানুহক এটা নতুন গতি দিব পৰা নাই ছাৰ আপুনি যিসকলৰ লগত আন্দোলন কৰিছিল আপোনাৰ সৈ বাবে সেই সময়ত যথেষ্টখিনি মানুহ আছিল এতিয়া আপোনাৰ খা খবৰ কেতিয়াবা তেওঁলোকে লয় নে আচ্ছা আপুনি ছাৰ 72 চনৰ যি মাধ্যম আন্দোলন হৈছিল ভাষা আন্দোলন হৈছিল সেই আন্দোলনত আপুনি জড়িত আছিল আপুনি কাৰাবাসো খাটিছিলে আৰু তাৰ পৰৱৰ্তী সময়ত অৱশ্যে আমাৰ চৰকাৰখনে আমাৰ মাধ্যমটো অসমীয়া কৰিছিলে এতিয়া বিদ্যালয়বোৰতে চৰকাৰে ইংৰাজী ভাষাৰ এটা ব্যৱস্থা কৰিব ধৰিছে বিজ্ঞান আৰু অংক আপোনাৰ এতিয়া ইংৰাজী ভাষা শিকাব এতিয়া আপুনি কি ভাবে ছাৰ এই ক্ষেত্ৰত আমাৰ লগত এই মুহূৰ্তত ছাৰৰ সহধৰ্মিনী এগৰাকী সুলিখিকা বি এইচ ডি মহাবিদ্যালয় সৰুপেটাৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষা অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ অমিয়া মহন্ত বাইদেউ আছে বাইদেউ নমস্কাৰ নমস্কাৰ বাইদেউ ছাৰৰ আমি যি অৱস্থা দেখিছোঁ যথেষ্ট আচলতে অসুবিধা হৈছে আৰু এনেকৈ বিগত 6 বছৰে এনেকে এক প্ৰকাৰ বিচনাতে দিন ৰাতি উজাগৰে পাৰ কৰিছে আপুনি এই 6টা বছৰে তেওঁক লৈ দিনবোৰ কেনেকে পাৰ কৰিছে উপায়তো নাই তাৰ মাজতে আৰু যি পাৰো কৰি আছো ঘৰখনো চম্ভালি আছো ল'ৰাটো আছে সি বজাৰ সমাৰ কৰে তাৰতো চাকৰি আছে গতিকে আৰু সি নিজেও সামাজিক কামত জড়িত আমাৰ মানে এইটো জেনেটিকেলিয়ে পাইছে তেওঁ সামাজিক কাম কৰিলে মই কৰিলোঁ আৰু ল'ৰাইটো নকৰিলোঁ তেনেকে হেৰি কৰি আছে এনে অসুবিধা নাছিল আগতে অন্তত তেওঁ বহি চাহখিনি খাব পাৰিছিল তেওঁ এতিয়া বহিব একেবাৰে নোৱাৰে আজি প্ৰায় 10 মাহমান হ'ল চাহখিনিও খুৱাই দিব লাগে ভাতটো খুৱাই দিব লাগে তেনেকে চলি আছো আৰু বাইদেউ আপুনি সুখে দুখে ছাৰৰ লগত জীৱনৰ বেছিখিনি সময় অতিবাহিত কৰিলে
গতিকে আজি আমি দেখিছো যে আপোনার আসলে চকু চলচলিয়া হয়েছে আসলে, আর আপনি ইতিমধ্যে অবসর লৈছে, গতিকে সারর এনে অবস্থা লই আপনি অবসরে জীবনটো কেনেকে পার করেছে? আসলে মই পারিছো লিখন, কারণ মই তো একো বাদ দিয়া নাই, সাধারণতে অবসরী জীবন বুলি কলে, অবসরী জীবন বুলি কলে ধরক অকনমান ওলাই যাওয়া বা অকনমান মুক্তভাবে ঘুরি ফুরা, সেই সুবিধাখিনি সাগে আপনার হওয়া নাই? তথাপি তার মাজে দরিয়া ধরা মেল মিটিং দুই এখন নগর আগে থাকা নাই, তেতিয়া তার মানে মোর লড়াটো নাই বা ছোৱালী কোনবাই আহি হেৰি করে এওঁৰ কাষত থাকে আর মই তেতিয়া যাওঁ, বা এতিয়াও তো লড়াটো দুদিন নাই, গতিকে মই আজি আজি যেহেতু মহাপুরুষের হেৰি তিথি, গতিকে মই নামঘৰলৈ গৈছো, বাহিৰেদি ডলা লগাই থৈ গৈছো, বা হয়তো বজাৰলৈ যাব লগীয়া হলে বাহিৰেদি ডলাটো লগাই থৈ যাওঁ। আৰু এতিয়া আপোনার পৰিয়ালত কোন কোন আছে? এতিয়াতো ইয়াত কেবল মোর লড়াটো আর আমি দুটাই, বাকি ছোৱালী দুজনী তো বাইরে আছে, গুৱাহাটীতে আছে। খোৱাটো টাইমলি খোৱা বা চাপাগর দিয়া বা হেৰি সেইটো মানে টাইমলি মানে করবো, বা দিনটো তেনেকে চলি থাকো, সেই কারণে কি হয় যে মোৰ মেইনলি মানে লেখামেলাত অলপমান মানে দিগদার পাইছো, কারণ ধরা লেখামেলা আরম্ভ করবলে ললে যেও নয় সময় হল খুব লাগে, উঠি আহিব লাগিব বা এক চাহ দিব নহয়েছে উঠি আহিব লাগিব, তারপর আরো রাতেপা অবশ্যই বহুত কাম থাকে, রাতেপা আজরি হতে সময় লাগে, গতিকে সে তার মাজতে সাংঘাতিক কিবা খুব মানে প্রেসার আহিলে কিবা দুই এক কলম লিখিছো, বেশিকে আর লেখা ধুলা করব পড়া নাই, আর দিনত অলপমান টোপনি মানে রাতেটা একেবারে নহ একেবারে নাই আর পুরা চব মিলে থাকে, গতিকে মই সেই কাষর হেখনত থাকো আর অহা যাওয়া করে থাকো, গতিকে রাতে মোরও টোপনি তেনেকুৱাই। আর স্যারে যেহেতু এই এটা সময় ছাত্র অবস্থার পরাই সামাজিক কাম কাজের জড়িত হয়েছিল, অসম আন্দোলনত নিবিড়ভাবে জড়িত আছিল, সেই সময় ধরক স্যারর হয়ে বাই বহু মানু আছিল, আজি স্যার অত বছরে শয্যাশায়ী হয়ে ঘরতে পড়ি আছে, গতি কোনোবা স্যারর খা খবর লবলে আহেনে বারো? এটা সময়ত আহিছিল নহা বুলি ক'ব নোৱাৰি, আৰু তেতিয়া আমাৰ এই সমষ্টিটো গণ পৰিষদ অসম গণ পৰিষদ দলৰে আছিল, দলৰ যথেষ্ট ভাল আছিল, গতিকে মই নিজেও জড়িত আছিলোঁ, আৰু তেওঁ আজিও যদি জড়িত নহয় মই নিজে হয়তো তেওঁলোকৰ সেই দলৰ পৰা গুচি আহিলোঁ, কিন্তু তেওঁ আজিও কিন্তু এজিপিকে সাপোর্ট করে বা এজিপিরে হেরি হয়ে আছে, কিনা কথা হলে এজিপিরে হব, কিন্তু এটাও এজিপি এটা কথা হল মানু আগতে মানুষবিলাকে অল্প সঘনে হেৰি করেছিল, এটা কিন্তু আর সময়ও বহুত হল নয় ছবছরিয়া একটা দীঘল সময়, গতি অল্প কমিছে হেৰিটো চাবা, সেইটো মই অস্বাভাবিক বুলি ভাবা নাই, কিন্তু কথা হল স্থানীয় যিসকল লোক যিসকলৰ সৈতে এটা সময়ত অনবৰতে তাৰমানে তেওঁ লগালগি হৈ আছিল, সেই মানুহবিলাকেও এতিয়া তাৰমানে হেৰিছে হেৰিছে খবৰ, তেওঁলোকে কিন্তু খবৰ মানে তেনেকৈ লোৱা নাই। আৰু এনে ছাৰ এনেকৈ অসুস্থ হৈ পৰিছিল আজিৰ পৰা কিমান বছৰ আগতে? নাই হেৰি এই প্ৰথম আৰম্ভ হ'ল এই 16 চনৰ ইলেকশনৰ মনোজ বৰুৱাৰ যিদিনা অফিচ খুলিছে ইয়াতে সৰুবেটাত, সেইদিনাই তেওঁ মানে আৰম্ভ হৈছে, মই মিটিঙৰ পৰা দৌৰে দৌৰকে গুচি আহি দেখিছোঁ তেওঁ তাৰমানে ব্লিডিং হৈছে কিবা হৈছে মানে হাহাকাৰ। আৰু আগতে ধৰক অলপ বহি থাকিব পাৰিছিলে,
এতিয়া চাগে বহিও থাকিব নোৱাৰে, আৰু খোৱা বোৱা খিনি সম্পূৰ্ণ নিজে কৰাব লাগে, গতিকে কিছু অসুবিধাও হৈছে। মঙ নাইয়ে শৰীৰত, গতিকে অলপ কষ্ট পাই চাগে, তেতিয়া অলপ চেৰবা কৰে, কিন্তু এতিয়া গৰমৰ দিনত সদায় মুচি চুচি ভালকে হেৰি কৰি নিদিলেওতো দিগদাৰ। এতিয়া তাকে কওঁ আৰু, এতিয়া মুক্তি বিচাৰত বাদে আৰু বেলেগ হেৰি নাই। আচলতে আমিও আজি আহি দেখিছোঁ যে বাইদেউ যথেষ্ট আৱেগিক হৈছে, আৰু বাইদেউৰ আমি দেখিছোঁ যে চকু আচলতে চলচলীয়া হৈছে, আৰু এটা দীঘলীয়া সময় আচলতে ছাৰৰ লগত তেনেকৈ অতিবাহিত কৰিছে, আৰু বাইদেউ অকণমান দুখো কৰিছে যে যি সময়ত ছাৰৰ লগত বহুজন আছিলে কিন্তু আজি ছাৰৰ খবৰ ল'বলৈ আচলতে কাৰো আহৰি নাই। আৰু আমি এই মুহূৰ্তত এই কথাখিনিকে ক'ম, আমিও ঈশ্বৰৰ তাত প্ৰাৰ্থনা জনাইছোঁ যে বাইদেউক আৰু শক্তি দিয়ক, বাইদেউ এনেকৈ যাতে ছাৰৰ সেৱা শুশ্ৰূষা কৰিব পাৰে, আৰু আপোনালোকৰো যদি ছাৰলৈ অকণমান মনত পৰে তেতিয়াহ'লে ছাৰৰ ঘৰলৈকে আহিব আৰু ছাৰৰ অকণমান খা খবৰ ল'ব। আমি এইখিনিতে আজিৰ কথাখিনি শেষ কৰিছোঁ। ছাৰ আপোনাক বহুত বহুত ধন্যবাদ, আৰু বাইদেউ আপোনাকো।